নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এই বস্তু গাৰুৰ তলত ৰাখি হ'লে মানুহৰ জীৱন সলনি হৈ পৰে জীৱনত ভাল শক্তি প্ৰৱেশ কৰিবলৈ ধৰিব আৰু ঘৰত সুখ শান্তি হ'বলৈ ধৰিব ভগৱানৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব বিশেষকৈ মহিলাসকলে শোৱাৰ সময়ত এইকেইটা বস্তুৰ ভিতৰত যিকোনো এটা বস্তু গাৰুৰ তলত ৰাখি শুব যাৰ ফলত মা লক্ষ্মীৰ কৃপা আপোনালোকে লাভ কৰিব পাৰিব আৰু ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হৈ পৰিব দেখিবলৈ গাৰুটো একেবাৰে সাধাৰণ হ'লেও কিন্তু ইয়াৰ উপকাৰিতা বহু কোৱা হৈছে যিমানেই ধনী মানুহ নহওক কিয় হোৱাৰ কাৰণে সাধাৰণ গাৰুটো লাগিবই গাৰুৰ তলত কি ৰাখিব লাগে ইয়াৰ বিষয়ে এই ভিডিঅ'টোৰ যোগেদি আমি সম্পূৰ্ণভাৱে জানি লওঁ আহক বাস্তুশাস্ত্ৰৰ অনুসৰি আমাৰ শোৱা ৰুমটো আমাৰ ঘৰখনৰ এটা গুৰুত্বপূৰ্ণ ঠাই শোৱা ৰুমত কি বস্তু ৰাখিব লাগে আৰু কি বস্তু ৰাখিব নালাগে সেই সম্পৰ্কে সম্পূৰ্ণ আমাৰ বাস্তুশাস্ত্ৰত উল্লেখ আছে কেতিয়াবা আমি য'তে ত'তে যিকোনো বস্তু লগাই থওঁ বা যিকোনো ফটো লগাই ৰাখোঁ এনে কিছুমান বস্তু আমি বিচনাৰ আশে পাশে ৰাখোঁ যাৰ ফলত আমাৰ ঘৰত বেয়া শক্তি প্ৰৱেশ কৰিবলৈ ধৰে ইয়াৰ প্ৰভাৱ আমাৰ জীৱনৰ ওপৰতো পৰা দেখিবলৈ পোৱা যায় বাস্তুশাস্ত্ৰৰ অনুসৰি কোৱা হৈছে যে খোৱা ৰুমত কেতিয়াও এনে বস্তু ৰাখিব নালাগে যদি আপুনি বিচাৰে যে আপোনাৰ ঘৰৰ পৰা বেয়া শক্তি দূৰ হোৱাটো আৰু ঘৰত ভাল শক্তি প্ৰৱেশ কৰাটো তেনেহ'লে ঘৰৰ বিচনাৰ ওচৰত আপোনালোকে এই বস্তু কেতিয়াও নেৰাখিব আৰু শোৱা ৰুমৰ বিচনাৰ গাৰুৰ তলত আপোনালোকে এই এটা বস্তু ৰাখি ৰাতি শুব যাৰ ফলত আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব আপুনিও এই গাৰুৰ তলত এই বস্তু ৰাখি আপোনালোকৰ ভাগ্য সলনি কৰি ল'ব পাৰিব আজি মই আপোনালোকক এনে বস্তুৰ কথা ক'ম যদি এই বস্তু গাৰুৰ তলত ৰাখে তেনেহ'লে আপোনালোকৰ জীৱনৰ ৰেখা সলনি হৈ পৰিব নিশ্চয় গাৰুৰ তলত ৰাখক আপোনালোকে এই এটা বস্তু আহক তেনেহ'লে বেছি দেৰি নকৰি আমি জানি লওঁ কি বস্তু গাৰুৰ তলত ৰাখি ৰাতি শুব লাগে সম্পূৰ্ণভাৱে ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু

প্ৰভাৱ দূৰ হ'বলৈ ধৰিব আৰু আপোনালোকৰ টোপনি ভাল হ'ব আপোনালোকৰ ভাল সময় আহি পৰিব লগতে বেয়া বেয়া চিন্তাও আপোনালোকৰ মনৰ পৰা দূৰ হ'ব কেতিয়াও ঘৰত বেয়া শক্তিয়ে প্ৰৱেশ কৰিব নোৱাৰিব ইয়াৰ বাহিৰেও শনিদেৱৰ বেয়া প্ৰভাৱো নপৰিব আপোনালোকৰ ওপৰত সেইকাৰণে ৰাতি শোৱাৰ সময়ত গাৰুৰ তলত আপোনালোকে লোহাৰৰ চাবি এটা নিশ্চয় ৰাখি শুব দুই নম্বৰটো হ'ল মৌৰাৰ পাখি ভাল শক্তি লাভৰ কাৰণে আৰু জীৱনত সফল হ'বলৈ গাৰুৰ তলত ৰাতি ৰাখি শুৱাওক আপোনালোকে মৌৰাৰ পাখি এটা ইয়াক বহু শুভ বুলি মনা গৈছে বহুলোকে কিতাপৰ মাজত মৌৰাৰ পাখি ৰাখে এনে কৰাটো বহু শুভ বুলি মনা যায় গাৰুৰ তলত মৌৰাৰ পাখি ৰাখি শুলে গ্ৰহদোষ দূৰ হৈ পৰে ইয়াৰ ফলত জীৱনত সকলো ক্ষেত্ৰতে আপোনালোকে সুখ শান্তি লাভ কৰিব পাৰিব দুৰ্ঘটনাৰ পৰা বাচিবলৈ মৌৰাৰ পাখি বহু লাভজনক ৰাতিপুৱা উঠি সদায় মৌৰাৰ পাখিটো দৰ্শন কৰিব গাৰুৰ তলৰ পৰা উলিয়াই তাৰপিছতহে আপোনালোকে বিচনাৰ পৰা নামিব ইয়াক বহু শুভ বুলি মনা যায় এনে কৰিলে আপোনালোকে জীৱনত সফলতা লাভ কৰিব পাৰিব আৰু ইয়াৰ উপৰিও সকলো কামতে আপোনালোকে আগুৱাই যাব পাৰিব দুৰ্ঘটনাৰ পৰা আপোনালোকে বাচিব পাৰিব আৰু আপোনালোকৰ মানসিক দিশ শক্তিশালী হৈ পৰা দেখিবলৈ পাব তিনি নম্বৰটো ধাৰ্মিক বস্তু কোনো ধাৰ্মিক বস্তু লগত ৰাখি ৰাতি শুলে বহু ভাল বুলি মনা গৈছে গাৰুৰ তলত ধাৰ্মিক বস্তু ৰাখি শুলে আপোনালোকৰ ভাগ্য সলনি হৈ পৰিব কোনো ধৰণৰ আপোনালোকৰ ভয় আৰু ক্ষোভ নাথাকিব সফলতাৰ দিশত আপোনালোকে আগুৱাই যাব পাৰিব সেইকাৰণে গাৰুৰ তলত ধাৰ্মিক বস্তু নিশ্চয় ৰাখি ৰাতি শুব লাগে ধাৰ্মিক বস্তুৰ ভিতৰত যিকোনো যন্ত্ৰ ওম চিহ্ন বা ধাৰ্মিক কিতাপ পত্ৰ বা ধাৰ্মিক যিকোনো বস্তু আপোনালোকে গাৰুৰ তলত ৰাখি শুব পাৰে ইয়াৰ ফলত আপোনালোকে কেতিয়াও ৰাতি বেয়া সপোন নেদেখিব আৰু আপোনাৰ মন শান্ত হৈ থাকিব সকলো ক্ষেত্ৰতে আপোনালোকে আগুৱাই যাব পাৰিব আৰু শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ মানদণ্ড উজলি পৰিব চাৰি নম্বৰটো হ'ল তুলসী পাত তুলসী গছক আমাৰ ধৰ্মৰ মতে বহু পবিত্ৰ মনা যায় কোৱা হয় যে তুলসী গছত পূজা কৰিলে আমাৰ সকলো দুখ কষ্ট দূৰ হৈ পৰে ৰাতি শোৱাৰ সময়ত তুলসীৰ পাত আপোনালোকে দুই তিনিটামান ৰাখি ৰাতি গাৰুৰ তলত ৰাখি ৰাতি শুলে ইয়াক বহু শুভ বুলি মনা যায় ৰাতি শোৱাৰ সময়ত গাৰুৰ তলত দুই তিনিটামান তুলসী পাত ৰাখি শুলে ভাল শক্তি উৎপন্ন হ'বলৈও ধৰে ইয়াৰ বাহিৰেও যদি তুলসী পাত ৰাতিপুৱা উঠি খায় তেনেহ'লে মা লক্ষ্মীৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব আৰু আপোনাৰ স্বাস্থ্যও কেতিয়াও বেয়া নহ'ব মনত ৰাখিব যে ভাটিবেলা কেতিয়াও তুলসী পাত ছিগিব নাপায় এনে কৰিলে আপোনালোকৰ বহু পাপ লাগিব বাস্তুশাস্ত্ৰৰ মতে ভাটিবেলা তুলসী পাত ছিগাটো অশুভ বুলি মনা গৈছে এনে কাম কৰিলে আপোনালোকে জীৱনত বেয়া সংকেত লাভ কৰিবলৈ সক্ষম হ'ব বা বেয়া শক্তি আপোনালোকে জীৱনত লাভ কৰিব সেইকাৰণে আপোনালোকে যদি ৰাতি গাৰুৰ তলত তুলসী পাত ৰাখিব বিচাৰে তেনেহ'লে ৰাতিপুৱাই সেই তুলসী পাতকেইটা ছিগি আপোনালোকে ঘৰৰ পূজা ঘৰত ৰাখিব তাৰপিছত যেতিয়া ৰাতি আপোনালোকে শুব সেই সময়ত নি আপোনালোকে গাৰুৰ তলত ৰাখি শুব ইয়াৰ ফলত আপোনালোকৰ বহু শুভ প্ৰভাৱ পৰিব পাঁচ নম্বৰটো হ'ল এক টকাৰ এটা মুদ্ৰা ৰাতি শোৱাৰ সময়ত এক টকাৰ এটা মুদ্ৰা আপোনালোকে নিশ্চয় গাৰুৰ তলত ৰাখক আৰু ৰাতিপুৱা উঠি এই পইচাটো কোনো দৰিদ্ৰ মানুহক দান কৰি দিয়ক বা আপোনালোকে কোনো মন্দিৰত নি এই পইচাটো দান কৰি দিয়ক ইয়াক বহু শুভ বুলি মনা গৈছে এনেধৰণে দৈনিক একমাহ কৰিলে আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব আৰু আপোনালোকৰ ভাগ্য উজ্জ্বল হৈ পৰিব ৰাতি গাৰুৰ তলত মুদ্ৰা ৰাখিলে আপোনালোকৰ ঘৰত ভাল শক্তিৰ আগমন ঘটিব যদি আপোনালোকৰ কুণ্ডলীত চন্দ্ৰমাৰ ভালদৰে নাথাকে তেনেহলে গাৰুৰ তলত নিশ্চয় তামৰ মুদ্ৰা আপোনালোকে ৰাখক মংগল দুখ থাকিলে আপোনালোকে সোণ বা ৰূপৰ বস্তু গাৰুৰ তলত ৰাখি ৰাতি শুব লাগে এনে কৰিলে আপোনালোকৰ সকলো দুখ ধ্বংস হৈ পৰিব ছয় নম্বৰটো ইয়াৰ বাহিৰেও গাৰুৰ তলত আপোনালোকে নহৰু ৰাখি ৰাতি শুব পাৰে ইয়াৰ ফলত আপোনালোকৰ বহু শুভ হ'ব কাৰণ নহৰুৱে বেয়া শক্তি সোনকালে আকৰ্ষণ নকৰে আৰু বেয়া শক্তি ঘৰৰ পৰা দূৰ কৰে আৰু নহৰুৱে সৌভাগ্যতাৰ প্ৰতীকো লৈ আহে ইয়াৰ ফলত মা লক্ষ্মীৰ কিবা লাভ হ'ব আপোনালোকৰ ঘৰত আৰু ঘৰৰ পৰা বেয়া শক্তি দূৰ হৈ পৰিব সাত নম্বৰটো বাস্তুশাস্ত্ৰ অনুসৰি স্বামীগছৰ এটা পাত আনিও যদি আপোনালোকে গাৰুৰ তলত ৰাখিব পাৰে তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে ইয়াৰ ফলত মহাদেৱ সন্তুষ্ট হৈ পৰিব আৰু মহাদেৱৰ পৰম কিবা আপোনালোকে লাভ কৰিব পাৰিব সন্ধ্যাৰ সময়ত আপোনালোকে যেতিয়া স্বামীগছৰ গুৰিত এগছি চাকি জ্বলাব সেই সময়ত তাৰ পৰা এটা পাত ছিঙি আনি আপোনালোকে আপোনালোকৰ গাৰুৰ তলত থৈ দিব আৰু ৰাতি শোৱাৰ সময়ত আপোনালোকে সেই গাৰুটোৰ তলত স্বামী পাতটো ৰাখি আপোনালোকে শুব ইয়াৰ ফলত আপোনালোকৰ ঘৰত সুখ শান্তি হ'বলৈ ধৰিব আৰু আপোনালোকৰ ঘৰৰ পৰা শনি দুখ দূৰ হৈ পৰিবলৈ ধৰিব মা লক্ষ্মীৰ পৰম কৃপা আপোনালোকে লাভ কৰাৰ উপৰিও মহাদেৱৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পৰা দেখিবলৈ পাব হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে এই ভিডিঅ'টোৰ যোগেদি যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ